ভাৰতীয় জনতা পাৰ্টীয়ে আঞ্চলিক দলখনৰ বিৰুদ্ধাচৰণ আমি নকৰোঁ। অঁ, মতবিৰোধ থাকিব পাৰে, ডিফাৰেণ্ট অপিনিয়ন থাকিব পাৰে, কিন্তু আমাৰ উদ্দেশ্য কংগ্ৰেছক শূন্য কৰা। আপোনালোকে দেখিছে নিৰ্বাচনৰ তাৰিখ ঘোষণা হ'ল, তিনিটা পৰ্যায়ত সমগ্ৰ ভাৰতবৰ্ষত নিৰ্বাচন হ'ব, অসমত আমাৰ নিৰ্বাচনো হ'ব। আমি আশা কৰিছোঁ খুব ভাল ফলাফল হ'ব, প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আকৌ প্ৰধানমন্ত্ৰী হ'ব, কংগ্ৰেছ মুক্ত এখন ভাৰত হ'ব, পৰিয়াল মুক্ত এখন ভাৰত হ'ব আৰু ভ্ৰষ্টাচাৰ মুক্ত ভাৰত। দহ বছৰৰ প্ৰধানমন্ত্ৰীৰ যিখন কাৰ্ড আছে, যি কাৰ্ড বুলি কওঁ, মানে আপোনাৰ আমি যেনেকৈ ৰিজাল্ট কাৰ্ড, ৰিপৰ্ট কাৰ্ড, দহ বছৰৰ ৰিপৰ্ট কাৰ্ড আৰু পঁচিছ বছৰ অনাগত দিনৰ পৰিকল্পনা। অসমত আজি কংগ্ৰেছৰ অৱস্থা একেবাৰে বেয়া, অনাগত দিনত কংগ্ৰেছ যে একেবাৰে নোহোৱা হৈ যাব, মই বহুদিনৰ পৰা আপোনালোকক কৈছিলোঁ, আৰু এমাহ বা ডেৰমাহ পিছত এইটো প্ৰতিফলন হ'ব। আশা কৰিছোঁ আমি খুব ভালকৈ ইলেকশ্যনটো পাৰ কৰাই দিওঁ, যাতে ৰাইজে আমাক আশীৰ্বাদ দিয়ক। আমাৰ মুখ্যমন্ত্ৰীজনে আশীৰ্বাদ বিচাৰিছে অসমৰ ৰাইজৰ, খুব সুন্দৰকৈ যাতে পৰিকল্পনা হয় তাৰে কামনা কৰিছোঁ, আৰু এটা খুব ভাল ফলাফল আমি অনাগত দিনত আমি পাবলৈ সক্ষম হ'ম। চাওক, বি পি এফ বহুত বছৰ সংগঠনত থাকিলে, তেওঁলোকে নিজেই তিনিটা টাৰ্ম তেওঁলোকে অতিবাহিত কৰিছে, আৰু এটা আঞ্চলিক দল নিশ্চয় তেওঁলোকৰ কিবা এটা চিন্তাধাৰা আছে, কাৰণ আমি ভাৰতীয় জনতা পাৰ্টীয়ে আঞ্চলিক দলখনৰ বিৰুদ্ধাচৰণ আমি নকৰোঁ। অঁ, মতবিৰোধ থাকিব পাৰে, ডিফাৰেণ্ট অপিনিয়ন থাকিব পাৰে, কিন্তু আমাৰ উদ্দেশ্য কংগ্ৰেছক শূন্য কৰা। মই আকৌ এবাৰ সুধিছোঁ যে আপোনালোকৰ পাৰ্টীৰ বিৰুদ্ধে কোনোবা এণ্টি ইনকামেচিট হোৱা বুলি কয় দিলীপ শইকীয়াৰ বিৰুদ্ধে, সেইটো মানি লয় নেকি? চাওক, এটা কথা ঠিক যে মই মোৰ সমষ্টিত আঢ়ৈটা বছৰ ঘূৰিছোঁ, অকণমানটো ক'ৰবাত মানুহ কেতিয়াবা কাৰোবাক কিবা সহায় কৰিম বুলি কৈছোঁ, পৰা নাই, কাৰোবাক দিম বুলি কৈছোঁ, দিব পৰা নাই, অকণমান সকলোৰে থাকে। কিন্তু ব্যক্তিগতভাৱে দিলীপ শইকীয়া মানুহজন খুব ভাল মানুহ, একেবাৰে অনেষ্ট মানুহ, আৰু তেওঁ ইমান ৰাজনীতিৰ মেৰপাকত নাই, সেইকাৰণে আমি ভাবোঁ দিলীপ শইকীয়াই খুব ভাল ভোটত আকৌ পুনৰবাৰ জয়লাভ কৰিব। ফাইটে নহ'ব, মঙলদৈত আপোনাক ক'লোঁ, মঙলদৈত ফাইট কৰা মানুহ নাই। যিটো যিজন কেণ্ডিডেট মাধৱ ৰাজবংশীক দিছে, আমিয়ে ঠিক কৰি দিছোঁ মাধৱ ৰাজবংশীক, আমি ৰিকমেণ্ড কৰিছোঁ তেওঁক দিয়ক, নহ'লে আপোনালোকৰ কেণ্ডিডেটে নাই, আৰু তেওঁৰো অন্তৰৰ পৰা ইলেকশ্যন খেলা ইচ্ছা নাই। বাকী সমগ্ৰ অসমত চৈধ্যখন চিটত ভাল হ'ব, মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে তেৰখন আসন আমি লাভ কৰিম, খুব সুন্দৰ ফলাফল হ'ব। মই নাজানো, মুঠতে তেৰখন আসন মুখ্যমন্ত্ৰীয়ে আগত চাৰে এঘাৰ কৈছিল, এতিয়া মুখ্যমন্ত্ৰীয়ে তেৰ কৈছে, আৰু তেৰই হ'ব আমাৰ।